নমস্কাৰ সাবিদসকল, আপোনালোকৰ হোম লোনৰ ছাবচিডি সম্পৰ্কীয় এক সৈতে প্ৰকাশ দিবলৈ ওলাইছোঁ। সেয়া হ'ল যে আপোনালোকৰ হোম লোনৰ ছাবচিডিসমূহ আপোনাৰ সোমাইছে বহুতো কৰ্মচাৰীৰ আপোনাৰ, আৰু আপোনালোকে আপোনালোকৰ একাউণ্টত চেক কৰি চাব পাৰে। এতিয়ালৈকে বহুতো কৰ্মচাৰীয়ে তেওঁলোকে হোম লোনৰ ছাবচিডি লাভ কৰিছে। আনহাতে যিসকল কৰ্মচাৰীৰ একাউণ্টত এতিয়াও সোমা নাই, তেনেহ'লে আপোনালোকে নিশ্চয় আজি ৰাতিৰ ভিতৰত নাইবা আপোনালোকে পৰৱৰ্তী সোমবাৰৰ দিনাখন পাবলৈ সক্ষম হ'ব। আৰু হোম লোনৰ ছাবচিডিসমূহ যে এতিয়া আপোনাৰ বেংক কৰ্তৃপক্ষ এৰিবলৈ ধৰিছে, সেই খবৰটো আমি পোনে পোনে আপোনালোকক দিলোঁ। সেয়েহে এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো আপোনালোকৰ আন আন বন্ধুবৰ্গলৈ নিশ্চয় শ্বেয়াৰ কৰিব। আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ সৈতে জড়িত প্ৰতিটো তথ্যসকলে পাবলৈ কৰ্মচাৰীসকলৰ প্ৰতিষ্ঠিত একমাত্ৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চাবলৈ ধন্যবাদ।